নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰোঁ সকলো ভালেই আছে আৰু সকলো ভালে থকাটোৱে বিচাৰোঁ কথা এটাৰ কাৰণে আহিব লগা হ'ল ভিডিঅ' বুলি নহয় কথা এষাৰ কওঁ মই ভাবিছিলোঁ আজি সুন্দৰকৈ আপোনালোকৰ মাজলৈ ভিডিঅ' এটি আগবঢ়াম এফালে যোৱা কথা আছিলে আৰু তেনেকুৱাতে মানে মোৰ ঘৰত ডাঙৰ এটা ঘটনা হ'ল আৰু সেই ঘটনাটো হ'ল কালিয়েই আৰু মই কালিয়েই গুচি গ'লোঁ গুৱাহাটী গৈ পেলাই আজি এইমাত্ৰ আহি পাইছোঁহি এতিয়া বাজিলে বাৰটা পোন্ধৰ হৈছে বাৰটা পোন্ধৰত ঘৰ পালোহি আৰু আপোনালোকলৈ ভিডিঅ'টো মই আগবঢ়াইছোঁ এটা বজাত মানে এটা বজাত কৰিছোঁ মোৰ হাত ধুই অকণমান ফ্ৰেছ হয় ভাত কেইটামান ঘৰতে খাইছোঁহি আহি গৰম ভাত কেইটামান খালোঁ আমাৰ দেওৰৰ মিছেছে বনাই দিলে মানে আমাৰ ভাইটি মোৰ ডিকুৰ মাকে আৰু ভাত বনাই দিলে তাই এতিয়া ভাত কেইটামান খাই আহিছোঁ আপোনালোকৰ ওচৰলৈ কথাটো কওঁ মানে আপোনালোক সকলোৱে কৈ থাকে মোৰ জন্মদাত্ৰী ঘৰত কোন কোন আছে বা মোৰ জন্মদাত্ৰী মাক চাবলৈ আপোনালোকে মন কৰি থাকে গতিকে আপোনালোকক অতি দুখেৰে জনাবলৈ ওলাইছোঁ যোৱাকালি মোৰ জন্মদাত্ৰী মাতৃ আৰু প্ৰেছাৰ ষ্টকত মানে প্ৰেছাৰ ষ্টক হ'ল ও ওচৰতে আমাৰ অন্নপ্ৰসণ আছিলে তালৈকে মায়ে কৈছিলে যাওঁতে মানে তাত ছাগলী মাংস খালে বুলি কৈছে বাৰু জনা মতে আৰু মই গম পোৱা মতে ছাগলী মাংস খালে খাই আহি গাটো অকণমান বেয়া লাগিলে বেয়া লগাৰ পিছতে শুই দিলে কিন্তু শুই থাকোঁতেই হঠাতে তেনেকুৱা এটা হৈ গ'ল এতিয়া মানে মাৰ ষ্টকটো কোনফালে হৈছে প্ৰেছাৰ ষ্টক যিহেতুকে হৈছে মাৰ মানে বাওঁ ছাইডটো হৈ গৈছে কমপ্লিট আৰু এতিয়া ছয় সাতটা মানুহ দাঙিব নোৱাৰি ইমানেই গধুৰ হৈ গৈছে আশাৰ এটা কাৰণেই কলো যিহেতুকে বহুতৰে তেনেকৈ প্ৰেছাৰ থাকে হয় অঁ আজিকালি প্ৰায় সংখ্যক লোকৰে তেনেকৈ হাই প্ৰেছাৰ থাকে আৰু হাই প্ৰেছাৰ থাকিলে কি হয় কিছুমানে আজি গাটো ভাল মানে মেডিচিন আজি নাখাওঁ তেনেকৈ নাখাওঁ বুলি যেতিয়া থাকি যায় থকাৰ পিছত একদম আপোনালোকে সেইটো ভুল নকৰিব যিটো ভুল নেকি মোৰ মায়ে কৰিলে যে আজি প্ৰেছাৰটো নাইকিয়া আজি কি মানে গাটো ভালেই লাগি আছে আজি প্ৰেছাৰ বেৰি বৰি নাখাওঁ বা প্ৰেছাৰ আজি মেডিচিন নাখাওঁ তেনেকৈ ভাবিলে নহ'ব সদায় খাই থাকিব আপোনালোকে আৰু এতিয়া এইটো বয়সত যেতিয়া আমাৰ মা এতিয়া ছিক্সটি ফাইভ হৈছে আৰু এইটো বয়সত এতিয়া প্ৰেছাৰ ষ্ট'ক হোৱা মানে আৰু ভাবকচোন এতিয়া বহুতখিনি মানে এতিয়া আই চি ইউতে ভৰ্তি হৈ আছে মই কিন্তু ঘৰলৈ আহিব লগা হ'ল তাত দেউতা আৰু বা আছে এতিয়া মইহে ঘৰলৈ আহিছোঁ আকৌ যাম বাৰু কিন্তু বিশেষ কামত এতিয়া মই ঘৰলৈ আহিব লগা হ'ল আৰু সেয়েহে আপোনালোকক জনালোঁ আপোনালোকে কেতিয়াও প্ৰেছাৰৰ মেডিচিন একদম ৰেগুলাৰ কৰিব কেতিয়াও আপোনালোকে এপচেণ্ট নকৰিব দেই এতিয়া কি বুলি ক'ম আপোনালোকক বেয়াই লাগিছে আৰু দেখি পেলাই এইটো ডক্টৰে কৈছে যে এইটো হয়তো ভাল হওঁতে এবছৰো লাগিব পাৰে বা তাতকৈ বেছিও লাগিব পাৰে সোনকালে ৰিক'ভাৰী নহ'ব বুলি কৈছে কাৰণ মাৰ মানে ব্ৰেইনত ব্লাডটো গোট খোৱা নাই কিন্তু মানে ষ্ট্ৰকটো কমপ্লিট এটা ছাইডেই হৈ গৈছে যে আৰু কথাবিলাকো মানে মুখখন বেকাৰ হোৱা নাই কথাবিলাক মানে লাহে লাহে মানে ক'ব পাৰে কিন্তু বুজি পোৱা নাই মানে বুজি নোপোৱা নিচিনা হৈ গ'ল আৰু এতিয়া কিন্তু মানে এটা ছাইড বাওঁ ছাইডটো একেবাৰে লৰাব নোৱাৰা হ'ল কিন্তু চকুও ঠিক আছে আৰু মুখখনো তেনেকৈ বেকা হোৱা নাই বহুতেই মানে মনটো বেয়া লাগিছে আৰু দেউতাও এতিয়া হা ভৰি এখন যিহেতুকে ভগা হৈ আছে দেউতাৰ তথাপিতো তেনেকেই লাখুটিডাল লৈ পেলাই পেংডাল লৈ তেনেকৈ খোজকাঢ়িব পাৰে বাৰু সেয়াই ক'লোঁ আপোনালোকক আৰুনো কি ক'ম মনটো মানে বহুতেই বেয়া বহুত বেয়া যেতিয়া মই জি এম চিত আছিলোঁ অকণমান মাৰনো মা যিহেতুকে আই চি ইউত আছে মাকনো কি ভিডিঅ' কম আৰু দেউতাকো দেখাব পৰা অৱস্থাতেই নাই আৰু তেনেকৈ অকণমান ভিডিঅ' ক্লিপ বনাই আনিছোঁ আপোনালোকক অকণমান দেখাম যেতিয়া ধৰক ব্লাড টেষ্ট কৰিব দিছে আৰু বহুত কেইটা পৰীক্ষা কৰিব দিছে আল্ট্ৰাচাউণ্ড কৰিব দিছে চিটি স্কেন কৰিছোঁ গোটেইখিনি কৰিলোঁ তেতিয়া ৰিপৰ্টবিলাক জানেই নহয় আৰু কিমান মানে প্ৰব্লেম হয় অ' পাৰটোত যাব লাগে তোৰ পাৰটোত যাব লাগে তেনেকৈ আমাৰ মাক এতিয়া বৰ্তমান আমি জি এম চিত ৰাখিছোঁ দেই গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত আমাৰ মা এতিয়া ভৰ্তি হৈ আছে আই চি ইউত আছে আৰু গতিকে মই কৈছোঁ আপোনালোকক তাতে কেবিন লোৱা হৈছে আৰু তেনেকৈয়ে আছে আৰু প্ৰত্যেকটো কথা যেতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰি এই কথাটো জনালোঁ আপোনালোকক সুন্দৰকৈ দেখাম মাক দু আৰু সুস্থ অৱস্থাত আপোনালোকক দেখাব নোৱাৰিলোৱেই কিন্তু এতিয়া অসুস্থ অৱস্থাত হ'লেও আপোনালোকৰ মাজত অকণমান হ'লেও দেখাম আৰু এয়া চাওক একদম মাত নোলোৱা হৈ গৈছে আৰু দেই যেতিয়া ধৰক জে এম চিত আছিলোঁ বহুতেই পৰীক্ষা কৰিবলৈ দিছিলে আপোনালোকক কৈছিলোঁৱেই আৰু এয়া তেজৰ ৰিপৰ্ট নিবলৈ আহি পেলাই ইয়াতে ৰখি আছিলোঁ আৰু চিটি স্কেনৰ ৰিপৰ্টটো ল'লোঁ চিটি স্কেন যিহেতুকে কৰিছিলোঁ আপোনালোকক তাৰে দেখাম বাৰু চাওকচোন মোৰ হাততেই আছে সেইখন আপোনালোকক সুন্দৰকৈ দেখাম আৰু ইয়াৰ পাছতে আকৌ যাব লাগিব তেজৰ এক্সট্ৰা এক্সট্ৰা পাঁচ ছটামান তেজৰ যিহেতুকে পৰীক্ষা কৰিবলৈ দিছে সকলোবিলাক প্ৰথমতে বিল কাটিব লাগে প্ৰথমতে বিল চিল কাটি তাৰপিছতহে তেজ কিতাপ মানে বস্তু তেজখিনি আকৌ তেতিয়াহে জমা লয় গতিকে এইকেইটাই মই আপোনালোকক ক'বলগীয়া আৰু আকৌ এবাৰ শেষত কৈছোঁ সকলোকে কৈছোঁ কেতিয়াও আপোনালোকে প্ৰেছাৰৰ মেডিচিন একদম এপচেণ্ট প্ৰেছাৰ আৰু ছুগাৰ কেতিয়াও আপোনালোকে একদম নোখোৱাকৈ নাথাকিব ৰেগুলাৰ যেতিয়া খাব লাগে সেইকেইটা মেডিচিন ৰেগুলাৰ খালে আপোনালোকে একোৱেই প্ৰব্লেম নহয় যদিহে এদিন আপোনালোকে গেপ দি দিয়ে ন তেতিয়া একদম ভয়ংকৰ পৰিণতিত সৃষ্টি হ'ব লাগে যিটো নেকি আজি আমাৰ মাৰ লগত হ'ল সেইটোকে আপোনালোকক ক'লোঁ গতিকে সকলো ভালে কুশলে থাকক তাকেই কামনা কৰিছোঁ আজিলৈ আহিছোঁ বাই বাই শুভৰাত্ৰি